প্ৰেজেন্ট কন্টিনিউয়াস টেন্স মানে হৈছে বৰ্তমানত কিবা এটা কাম চলি আছে বৰ্তমানত কিবা এটা ঘটনা চলি আছে আকৌ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স মানে হৈছে বৰ্তমানত কিবা এটা কাম চলি আছে বা কিবা এটা ঘটনা চলি আছে এনেকুৱা অৰ্থ প্ৰকাশ কৰে তো বন্ধুসকল এই দুটাৰ অৰ্থ যদিও বৰ্তমানত কিবা এটা কাম চলি আছে বা ঘটনা চলি আছে এনেকুৱা অৰ্থ প্ৰকাশ কৰে তথাপি অলপ ডিফাৰেন্স আছে যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্স আৰু প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ মাজত যিখিনি ডিফাৰেন্স তাকে আজি আমি বুজিবলৈ চেষ্টা কৰিম ভিডিওটোৰ মাধ্যমেৰে তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব নিশ্চয় বুজিব পাৰিব তো বন্ধুসকল ভিডিওটো আৰম্ভ কৰাৰ আগতে মই আপোনালোকলৈ এটা ৰিকুৱেষ্ট কৰিছো যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে ভিডিওটো শ্বেয়াৰ কৰি দিব আৰু যিসকল বন্ধু-বান্ধৱী এই চেনেলটো সাবস্ক্ৰাইব কৰে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকল অলৰেডি সাবস্ক্ৰাইব কৰিছে সিহঁতকলৈ বহুত বহুত ধন্যবাদ এতিয়া আমি ভিডিওটোলৈ আগবাঢ়িছো তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই লিখিছো প্ৰেজেন্ট কন্টিনিউয়াস আকৌ ইপিনে লিখিছো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস দ্যাট মিন্স প্ৰেজেন্ট কন্টিনিউয়াস টেন্স আৰু প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ মাজৰ যিখিনি ডিফাৰেন্স তাক আমি বুজিবলৈ এটা তালিকা প্ৰস্তুত কৰিছো মই একপিনে লিখিছো প্ৰেজেন্ট কন্টিনিউয়াস আৰু আনপিনে লিখিছো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস এতিয়া লক্ষ্য কৰিব যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত বাক্য এটা গঠন কৰিবলৈ হলে আমি সেন্টেন্সটো কেনেকৈ বনাব লাগে ইয়াতে লক্ষ্য কৰক প্ৰথমতে আমি সাবজেক্টটো দিব লাগে তাৰপিছত এম ইজ আৰ এই তিনিটা হেল্পিং ভাৰ্বৰ যিকোনোটা আমি ইউজ কৰিব লাগে সাবজেক্ট অনুযায়ী তাৰপিছত ভাৰ্বৰ লগত আইএনজি যোগ কৰি দিব লাগে তাৰপিছত আমি অবজেক্ট লিখি দিলে বাক্যটো সম্পূৰ্ণৰূপে গঠন হয় আকৌ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত যেতিয়া আমি বাক্যটো গঠন কৰিবলৈ যাম তেতিয়া আমাক কি লাগিব যে সাবজেক্টটো থাকিলে সাবজেক্ট দিব লাগিব তাৰপিছত ইয়াতে লক্ষ্য কৰক হ্যাভ হ্যাজ বিন দ্যাট মিন্স হ্যাভ হ্যাজ বিন দিব লাগিব এম ইজ আৰ ঠাইত আমি কি লগাব লাগিব হ্যাভ হ্যাজ বিন তাৰপিছত ভাৰ্বৰ লগত আইএনজি এটো একে থাকিলে তাৰপিছত আমি সিন্স বা ফৰ ইউজ কৰিব লাগিব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত সিন্স বা ফৰ ইউজ কৰিব লাগিব তাৰপিছত আমি ইয়াতে টাইম এটা দিব লাগে তো এই আছিল সেন্টেন্স স্ট্ৰাকচাৰ দ্যাট মিন্স বাক্য দুটা গঠন কৰাৰ ফৰ্মুলা এই দুটা আপোনালোকে মনত ৰাখিবলৈ যত্ন কৰিব ইজিলি আমি বাক্য গঠন কৰিব পাৰিম এতিয়া কথা হৈছে যে এম ইজ আৰ এই তিনিটা আমি কাৰ লগত ইউজ কৰিম তো ইয়াতে লক্ষ্য কৰক যে সাবজেক্টটো যেতিয়া আপোনালোকে আই পাব তেতিয়া এম ইউজ কৰিব আকৌ হি সি ইট বা নেম যিকোনো সিঙ্গুলাৰ নেম হলে আপোনালোকে ইজ ব্যৱহাৰ কৰিব সাবজেক্টটো যদি উই ইউ দে এইবিলাক পায় তেতিয়াহলে আৰ ইউজ কৰিব দ্যাট মিন্স প্লুৰেল নাম্বাৰ হলে আমি আৰ ইউজ কৰিম ধৰক যদু এণ্ড মধু এটাতকৈ অধিক নাম যেতিয়া আমি বুজাম তেতিয়া আমি আৰ ইউজ কৰিম আকৌ ইপিনে চাওক হ্যাভ বিন বা হ্যাজ বিন আমি কাৰ লগত ইউজ কৰিম যে সাবজেক্টটো যেতিয়া আপোনালোকে আই উই ইউ দে পাব বা প্লুৰেল নাম্বাৰ পাব তেতিয়া আপোনালোকে হ্যাভ বিনটো ইউজ কৰিব আকৌ হি সি ইট বা সিঙ্গুলাৰ নেম যদি হয় সাবজেক্টটো তেতিয়াহলে হ্যাজ বিনটো ইউজ কৰিব তো এইখিনি নিশ্চয় বুজিব পাৰিছে তো বন্ধুসকল যে ইয়াতে লিখিছো যে বৰ্তমানত চলি আছে যে প্ৰেজেন্ট কন্টিনিউয়াস মানে হৈছে বৰ্তমানত চলি আছে আকৌ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স মানে হৈছে বৰ্তমানত চলি আছে তো দুটা অৰ্থ যদিও একে পাৰ্থক্যটো ক'ত যে পাৰ্থক্যটো হৈছে ইয়াতে লক্ষ্য কৰিব যেতিয়া আপুনি যে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ কথা উল্লেখ কৰিব তেতিয়া অতীতৰ এটা সময়ৰ পৰা বৰ্তমানলৈকে কামটো চলি থকা বুজাব লাগিব দ্যাট মিন্স অতীততে কামটো আৰম্ভ হৈছিলে আকৌ বৰ্তমানলৈকে কামটো চলি আছে এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আমি প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত বাক্যটো লিখিব লাগিব এই আছিল ডিফাৰেন্স যে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত বৰ্তমানত কামটো চলি আছে দ্যাট মিন্স ঘটনাটো বৰ্তমানত চলি আছে একশনটো হৈ আছে আকৌ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত কি আছিল যে অতীতৰ এটা সময়ত কামটো আৰম্ভ হৈছে আকৌ বৰ্তমানলৈকে চলি আছে এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে এটা আমি প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব তো নিশ্চয় বুজিব পাৰিছে যে পাৰ্থক্যটো কি আছিল যে বৰ্তমানত ডাইৰেক্ট বৰ্তমানত চলি আছে বুজালে এইটো আমি প্ৰেজেন্ট কন্টিনিউয়াসত বুজিম আকৌ অতীতৰ এটা সময়ৰ পৰা বৰ্তমানলৈকে চলি আছে বুজালে আমি এইটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সত লিখিব লাগিব এইখিনি আছিল পাৰ্থক্য তো নিশ্চয় বুজিব পাৰিছে যে ডিফাৰেন্সখিনি কি আছিল এতিয়া আমি কেইটামান এক্সাম্পল সহকাৰে আকৌ ডাউট ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম তো ইয়াতে লক্ষ্য কৰক আই এম ইটিং যে মই প্ৰথমতে সাবজেক্টটো আই লগাই দিলো আকৌ আই লগত এম লগাই দিলো তাৰপিছত ভাৰ্বৰ লগত আইএনজি দিলো
যে আই এম টিচিং ধৰক মই শিকাই আছোঁ আই এম টিচিং ইউ আৰ লাৰ্ণিং আপোনালোকে শিকি আছে তো এই ধৰণৰ বাক্যবিলাক আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত লিখিব লাগে ডেট মিনছ একশ্যনটো ৰানিং হৈ আছে আকৌ এটা বস্তু লক্ষ্য কৰিব যেতিয়া ভাৰ্বৰ লগত আই এন জি প্লাছ হৈ থাকিব ভাৰ্বটো আমি আই এন জি ফৰ্মত লিখিম তেতিয়া কণ্টিনিউৱাছ টেন্সত থকা বুলি বুজি পাব লাগিব আকৌ ভাৰ্বৰ আগত যেতিয়া আমি এম ইজ আৰ ইউজ কৰিম তেতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স আকৌ ভাৰ্বৰ আগত যেতিয়া হেভ বিন বা হেজ বিন ইউজ কৰিম তেতিয়া আমি এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত থকা বুলি বুজিব লাগিব আকৌ এই বাক্যটোকে যে আই এম টিচিং এই বাক্যটোকে যেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছত লিখিবলৈ যাম বা ক'বলৈ যাম তেতিয়া এনেকৈ ক'ব লাগিব আই হেভ বিন আই লগত হেভ দিব লাগিব আই হেভ বিন টিচিং যে মই শিকাই আছোঁ I have been teaching, মই শিকাই আছোঁ I am teaching, মই শিকাই আছোঁ ডিফাৰেঞ্চটো লক্ষ্য কৰিব I have been teaching ইয়াতে মই since লগাই দিছোঁ যে since morning that means ৰাতিপুৱাৰ পৰা মই বৰ্তমানলৈকে শিকাই আছোঁ যে ৰাতিপুৱাৰ পৰা মই শিকাই আছোঁ যে মই শিকোৱা কামটো আৰম্ভ হৈছে অতীতৰ এটা সময়ত ৰাতিপুৱা আৰু বৰ্তমানলৈকে শিকাই আছোঁ এই আছিলে ডিফাৰেঞ্চ আৰু এইটোত কি কৈছে মই ডাইৰেক্ট যে এট প্ৰেজেণ্ট মানে বৰ্তমানত মই শিকাই আছোঁ আৰু এইটো কেনেকুৱা অৰ্থ প্ৰকাশ কৰিছে যে ৰাতিপুৱাৰ পৰা এতিয়ালৈকে শিকাইছোঁ মানে ৰাতিপুৱাৰ পৰা মই শিকাই আছোঁ আই হেভ বিন টিচিং চিন্স মৰ্ণিং তো নিশ্চয় বুজিব পাৰিছে আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক দে আৰ প্লেইং ডেট মিনছ সিহঁতে খেলি আছে দে আৰ প্লেইং সিহঁতে খেলি আছে বৰ্তমানত খেলি আছে একশ্যনটো বৰ্তমানত চলি আছে বুজাইছে আকৌ ইয়াতো লিখিছোঁ দে হেভ বিন প্লেইং সিহঁতে খেলি আছে তো পাৰ্থক্যটো ইয়াতে লক্ষ্য কৰিব যে মই ইয়াত লিখিছোঁ ফৰ 2 আৱাৰ্ছ আমি যিটো ফৰ্মুলা পাইছিলোঁ সেই অনুযায়ী ইয়াতে লিখিছোঁ ফৰ 2 আৱাৰ্ছ যে সিহঁতে খেলি আছে 2 ঘণ্টা ধৰি যে 2 ঘণ্টা ধৰি খেলি আছে এটা টাইম দিয়া আছে যে অতীতৰ এটা টাইম দিয়া আছে যে 2 ঘণ্টা ধৰি সিহঁতে খেলি আছে আকৌ এইটোত কি কৈছিলে যে বৰ্তমানত খেলি আছে ডাইৰেক্ট বৰ্তমানত বুজিছে আকৌ এইটো বুজাইছে যে 2 ঘণ্টা ধৰি খেলি আছে তো এই ধৰণে আমি পাৰ্থক্যটো বুজি পাব লাগিব আকৌ এইটোলৈ লক্ষ্য কৰক যে আই এম ইন কলেজ মানে বৰ্তমান মই কলেজত আছোঁ আই এম ইন কলেজ আই এম ইন গুৱাহাটী মই গুৱাহাটীত আছোঁ ইয়াত প্ৰিন্সিপল ভাৰ্ব নথকাৰ কাৰণে এমটোৱে মেইন ভাৰ্বৰ কাম কৰিছে যে আই এম ইন কলেজ মই কলেজত আছোঁ আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক হি হেজ বিন ইন কলেজ তেওঁ কলেজত আছে আকৌ ইয়াতে লক্ষ্য কৰিব যে ফৰ 3 আৱাৰ্ছ ডেট মিনছ এটা টাইম উল্লেখ কৰা আছে যে 3 ঘণ্টা ধৰি তেওঁ কলেজত আছে যে 3 ঘণ্টা ধৰি তেওঁ কলেজত আছে যে হি হেজ বিন ইন কলেজ ফৰ 3 আৱাৰ্ছ আকৌ এইটোলৈ লক্ষ্য কৰক হি ইজ ৱাৰ্কিং তেওঁ কাম কৰি আছে কাম কৰা কামটো বৰ্তমানত চলি আছে ডাইৰেক্ট একশ্যন হৈ আছে যে হি ইজ ৱাৰ্কিং আকৌ এইটোলৈ লক্ষ্য কৰক দ্য মেন হেজ বিন ৱাৰ্কিং ইন দিছ স্কুল ডেট মিনছ এই স্কুলখনত মানুহজনে কাম কৰি আছে আকৌ ইয়াতে লক্ষ্য কৰিব এটা টাইম দিয়া আছে চিন্স লাষ্ট ইয়াৰ যে যোৱা বছৰৰ পৰা মানুহজনে ইয়াত কাম কৰি আছে মানুহজনে কাম কৰি আছে যে বৰ্তমানত চলি আছে বাট ইয়াতে এটা টাইম মেনশ্যন কৰা আছে যে যোৱা বছৰৰ পৰা যে অতীতৰ এটা সময়ৰ পৰা বৰ্তমানলৈকে চলি আছে আকৌ বন্ধুসকল ইয়াতে লক্ষ্য কৰিব মই কেতিয়াবা চিন্স ইউজ কৰিছোঁ আকৌ কেতিয়াবা ফৰ ইউজ কৰিছোঁ যে চিন্স বা ফৰ পিছত আমি এটা টাইম লগাই দিব লাগে যেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত বাক্যটো লিখিবলৈ যাম এতিয়া কথা হৈছে যে চিন্সটো মই কেতিয়া ইউজ কৰিম আকৌ ফৰটো কেতিয়া ইউজ কৰিম মনত ৰাখিবলৈ চেষ্টা কৰিব চিন্সৰ অৰ্থ এনেকুৱা প্ৰকাশ কৰে পৰা ধৰক সোমবাৰৰ পৰা যোৱা বছৰৰ পৰা 10 বছৰৰ পৰা ৰাতিপুৱাৰ পৰা আবেলিৰ পৰা এনেকুৱা পৰা অৰ্থত আমি চিন্স ইউজ কৰিম আকৌ ফৰটো কেতিয়া ইউজ কৰিম যে ধৰি অৰ্থত আমি ফৰ ইউজ কৰিম ধৰক 2 ঘণ্টা ধৰি 1 বছৰ ধৰি 1 সপ্তাহ ধৰি 10 বছৰ ধৰি এনেকুৱা অৰ্থত আমি ফৰ ইউজ কৰিম ডেট মিনছ ফৰটো আমি ইউজ কৰিম পিৰিয়ড অফ টাইম দিয়া থাকিলে এটা নিৰ্ধাৰিত সময় দিয়া থাকিলে আকৌ চিন্সটো আমি ইউজ কৰিম পইণ্ট অফ টাইম দিয়া থাকিলে ডেট মিনছ নিৰ্দিষ্ট সময় দিয়া থাকিলে আমি চিন্স ইউজ কৰিম তো বন্ধুসকল চিন্স আৰু ফৰ আমি কেনেকৈ ইউজ কৰিম তাৰ বাবে সহজ এটা ধাৰণা দিছোঁ ইয়াতে লক্ষ্য কৰক যে চিন্সটো আমি পৰা অৰ্থত ইউজ কৰিম অলৰেডি মই কৈ দিছোঁ আকৌ ফৰটো আমি ইউজ কৰিম ধৰি অৰ্থত আকৌ চিন্সটো পইণ্ট অফ টাইম দিয়া থাকিলে আকৌ পিৰিয়ড অফ টাইম দিয়া থাকিলে আমি ফৰ ইউজ কৰিম পিৰিয়ড অফ টাইম মানে হৈছে নিৰ্ধাৰিত সময় আকৌ পইণ্ট অফ টাইম মানে হৈছে নিৰ্দিষ্ট সময় ইয়াতে লক্ষ্য কৰিব
days, month, years, yesterday, last night, last month, years, last week, last Monday, seasons, festivals, এইবিলাকৰ ক্ষেত্ৰত আমি চেঞ্জ ইউজ কৰিম। আকৌ ফৰটো আমি ইউজ কৰিম পিৰিয়ড অফ টাইম, ধৰক ছেকেণ্ড, আকৌ ধৰি অৰ্থাৎ ধৰক 5 ছেকেণ্ড ধৰি, 10 ছেকেণ্ড ধৰি, তাৰপিছত মিনিট, ধৰক 10 মিনিট ধৰি, 5 মিনিট ধৰি, আকৌ আৱাৰ্ছ 1 ঘণ্টা ধৰি বা 2 ঘণ্টা ধৰি বা 3 ঘণ্টা ধৰি, এনেকুৱা অৰ্থাৎ আমি ফৰ ইউজ কৰিম। ডে, এদিন ধৰি, 2 দিন ধৰি, 3 দিন ধৰি, ধৰক সপ্তাহ, 1 সপ্তাহ ধৰি, 2 সপ্তাহ ধৰি, ডেট মিনছ পিৰিয়ড অফ টাইম দিয়া থাকিলে, নিৰ্ধাৰিত সময় দিয়া থাকিলে। মান্থ, 1 মাহ ধৰি, 2 মাহ ধৰি, বা ইয়াৰ 1 বছৰ ধৰি, 2 বছৰ ধৰি, তো ডিকেডছ, শতাব্দী, তো এনেকুৱা ক্ষেত্ৰত আমি ফৰ ইউজ কৰিম। তো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে চিন্স আৰু ফৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত আমি কেনেকৈ ইউজ কৰিব লাগিব। আপোনালোকে জাষ্ট ফৰ্মুলাখিনি মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু এক্সাম্পল কেইটালৈ লক্ষ্য কৰিব আৰু তেনেধৰণে বাক্য বনাবলৈ চেষ্টা কৰিব, তেনেধৰণৰ বাক্য গঠন কৰিব। তো নিশ্চয় আপোনালোকে বহুতো চেণ্টেন্স বনাব পাৰিব বা ভিতৰৰ পৰা সকলো ডাউট ক্লিয়াৰ হৈ যাব। তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ।